নমস্কাৰ বহুদিন বিৰতিৰ পিছত আপোনালোকৰ মাজলৈ লৈ আহিছোঁ শব্দমালা অনুষ্ঠানটি আজি শব্দমালাৰ অনুষ্ঠানটিত আপোনালোকৰ মাজলৈ আগবঢ়াই দিব বিচাৰিছোঁ অজিত কুমাৰ বড়ো ডাঙৰীয়াৰ অনুভূতি কাব্য সংকলনখনে কেইটিমান কবিতাৰ পাঠ এয়া তেখেতৰ কাব্য সংকলন অনুভূতি এই কাব্য সংকলনখনিৰ পৰাই মই কেইটামান কবিতা পাঠ কৰি দিবলৈ ওলাইছোঁ মা তুমি যে জন্ম জননী বিশাল পৃথিৱী সঁচাকৈয়ে তুমি অনন্যা প্ৰতিপল জীয়াই থকাৰ প্ৰেৰণা তোমাৰ গৰ্ভত আশ্ৰয় লৈ মই ধৰালৈ আহিলোঁ তোমাৰ আলফুলীয়া হাতৰ বৰশত মই ডাঙৰ হ'লোঁ তোমাৰ হাতৰ আঙুলিত ধৰি থুপুক থাপাককৈ খোজ দিব শিকিলোঁ তোমাৰ বুকুৰ উমত তাপিত হয় মোৰ শৰীৰৰ প্ৰত্যেকটো অংগ তুমি যেতিয়া কোলাত লৈ নিচুকনি গীত গোৱা মই নিচুপ হৈ নিৰলেই টোপনি যাওঁ নমাহ দহদিন পেটৰ বেদনাত ভুগিলেও তুমি যে মোৰ কাষতেই থাকা তোমাক বহুত আমনি কৰিছিলোঁ মা মই চাগে ৰাতি কান্দি কান্দি প্ৰসাবিৰি তোমাৰ গাৰ কাপোৰ তিয়াই দিছিলোঁ তথাপিও তুমিচোন গালি নাপাৰা কোলাত সাৱটিলৈ গোটেই ৰাতি বহি বহি সেই অকাতৰ নিদ্ৰা ভাগৰ উজাগৰে পাৰ কৰিলা সেই দিনবোৰ জানো পাহৰিব পাৰি সঁচাকৈ পৰিচৰ্যা তোমাৰ বৰ আকৌ মা তুমি বিশাল সাগৰ সাহসৰ উৎসৱ তুমি অনন্যা ধৈৰ্যশীলা ব্যক্ত নকৰিলেও মনৰ ভাৱবোৰ বুজি পোৱা তোমাৰ কোমল বিশাল মাতৃ হৃদয়ে নিজ সন্তানৰ দুখ সুখ অপবাদ অকাচিতে বুকু পাতি লয় মই অনুভৱ কৰোঁ মা সন্তানৰ প্ৰতি থকা তোমাৰ অফুৰন্ত নিৰল মৰমবোৰ মোৰ বাবে জীয়াই থকাৰ প্ৰেৰণা ৰঙীন প্ৰকৃতি সেউজীয়া ধৰালৈ উষাৰ আগমনে উদ্ভাসিত কৰে পৃথিৱীৰ মনোৰম সৌন্দৰ্যৰে তৰুতীৰ্ণ শান্ত পাহাৰ সুবিমল তুষাৰাবৃত্ত সু উচ্চ পৰ্বত চঞ্চলে বতাহত ভাহি আহে তৃপ্তিৰে ভৰা তৃষাৰ নৈ শীতল পাহাৰী নিজৰাৰ ঝিৰ ঝীৰ শব্দৰ তালে তালে গীত গাই বিসংগ নাই যান্তক আদি কৰি অৰণ্যভূষণ সূৰ্যৰ সোণালী আভাত প্ৰস্ফুটিত কুসুমে কৰে শোভাবৰ্ধন গছ লতা কুঁহি পাতে ডাল ভৰি ভৰি কঢ়িয়াই সেউজ পৰিৱেশ নানা ঋষিমুনিৰে জাগৃত প্ৰশস্ত আই ধৰিত্ৰী নৈ জান জুৰি পৰ্বত পাহাৰ ভৈয়াম ঐশ্বৰ্য গৰিমাৰে পঞ্জীভূত বিনন্দীয়া সৃষ্টি তুমি আলহুৱা ফুলৰ সুগন্ধি সুবাসত জাগি উঠে প্ৰকৃতিৰ প্ৰেম ৰিণিকি ৰিণিকি বেণুৰ সুমধুৰ সুৰত নাচি উঠে মন বক্ষ বসুধাৰ অপূৰ্বজৱন বহাগী প্ৰেম বহাগ আহিলে অসমীৰ চোতালত কুলিয়ে বিনালে গছৰ ডালত কপৌ ফুল ফুলিলে নাহৰো ফুলিলে প্ৰকৃতিয়ে সলালে ৰং ৰঙালী ৰঙতে ৰঙীন হয় অসমীয়া জাতিৰ জনজীৱন বহাগতে সলায় মলিয়ন বস্ত্ৰ বহাগতে জাতিৰ শুভাৰম্ভ বহাগ যেন বলীয়া বসন্ত নৱ নৱ চিন্তাৰে জাতিকোল নেওচি গঢ়ি যায় অসম জাতিভেদ পাহৰি প্ৰভেদক নাশ কৰি বহাগতে বিলাই মৰম হিংসাবিদ্বেষ সকলো পাহৰি সন্মিলিত শক্তিৰে উজ্বলিব অসমী সংস্কৃতি অনন্যতাৰ আৱৰণেৰে সুৰক্ষিত আই অসমীৰ হেঁপাহৰ বিহুতী নেপাটী কেনেকৈনো থাকো ঢোলৰ মাতত ৰজন জনাই উখল মাখল বহাগৰ বিহু ঢোল পেঁপাৰ মাত শুনি চেনাইৰ মন বলীয়া বিহু মাৰি থাকিবৰ মন বিহু মাৰি থাকোঁতে পলুৱাই নিনিবা ভৰিব লাগিব ধন কোন তুমি কোন তুমি সাগৰ সদৃশ পণ্ডিত প্ৰৱৰ আচ যে লুকাই অদৃশ্য দৃষ্টিৰে চাই তোমাৰ অমৃতবাণীয়ে কৰিছে শ্ৰোতাৰ হৃদয় জয় শিক্ষা দৰ্শন ৰাজনীতি সাহিত্যৰে পঞ্জীভূত অসাধাৰণ তোমাৰ স্মৃতিশক্তি তুমি যে ভাবুক শ্ৰেষ্ঠ অত্যুৎকৃষ্ট লেখক মানৱ সভ্যতাৰ মহামিলনৰ হেতু নোৱাৰোঁ পাহৰিব তোমাৰ প্ৰেমৰ বাণী ৰসাল ভাষণেৰে মুগ্ধ চমৎকৃত আজি বিশ্ববাসী তোমাৰ কণ্ঠত নিগড়িত সংগীত নিসৃষ্ট চকুৰ যাদু আৰু যে কিমান সন্মুখীন শক্তিৰে ভৰা মুখমণ্ডল কোন তুমি তুমিয়েই নহয়নে বিশ্ববিশ্ৰুত দাৰ্শনিক মানৱতাৰ জ্যোতি বিশ্ব শ্ৰেষ্ঠ বক্তা ডক্টৰ সৰ্বপল্লী সাগৰ সদৃশ জ্ঞান তপশ্ৰী চিন্তাবিদ মনীষী তোমাৰ জন্মৰ পবিত্ৰ ক্ষণত সহস্ৰ প্ৰণীপাতে গৌৰৱ আজি বিশ্ববাসী ধন্যবাদ